তো মই আপোনাক স্বাগতম জনাইছো আজি মোৰ অন্য এটা ভিডিঅলৈ আৰু আপোনাক আজি ভিডিঅটো হেকলৈকে চাই থাকিব আৰু এটা দিনটো আজি এটা ধামাকা ভিডিঅ হবলৈ গৈ আছে কাৰণ আজি স্পেচিয়েল বা স্পেচিয়েল কিবা এটা আছে তো আপোনাক চাই থাকিব আজি ভিডিঅটো হেকলৈকে তেতিয়াহে গম পাব আজি আৰম্ভ কৰি থকা আছে এইফালে চাওক পানী এইফালে আমাৰ পানী গম কৰি থকা আছে দেখিছে গম পানীখিনি এইফালে কৰি থকা আছে ইয়াত মই এতিয়া ধুই দি আছো তো বাকী আপোনালোকক আৰু দেখাই গৈ আছো তো মানে ইয়াত মানে আজি মানে এটা দেখিছে আৰু আপোনাক কৈ নিদিওঁ কি হৈ আছে এতিয়া ইয়াত আমি পানী গৰম কৰি আছোঁ আমি আনি আছোঁ এতিয়া ব্ৰইলাৰ মাৰি দিলোঁ ইয়াত চাওক প্ৰায় বেছি নহয় 45 কেজিমান অনা হাতে এইটো মই নাই এইফালে আমাৰ কল পচলাখিনি কাটি আছে বায়ে কাটি আছে কল পচলা এইখিনি কল পচলা আছে এইখিনি আছে ইয়াত নলকচু এইখিনি নলকচু বুলিয়ে কয় এইখিনি নলকচু এইফালে কোমোৱা আছে এইখিনি কোমোৱা এইখিনি কি ৰঙালাও এইখিনি ৰঙালাও আছে এইফালে বিলাহী আপোনাৰ মাংসখিনি দেখালোঁ এইফালে এইখিনি কি অমিতা অমিতা আলুগুটি আছে এইখিনি তাৰপিছত এইফালে গোটেইখন আহিলে আমাৰ যি মানে অনুষ্ঠানত অংশগ্ৰহণ কৰিবলৈ আহিছে আমাৰ এইজনী এজনী আমাৰ চুচুকলিজনী এই চুচুকলি আমাৰ এইফালে আপোনাক দেখাই আছোঁ এইফালে জলকীয়া কাটি আছে জলকীয়া ঠাই গুচাই আছে এইফালে চাওক এতিয়ালৈকে আপোনাক কৈ নিদিওঁ কি আছে চলাই আছোঁ আমি কাম ৰাতিপুৱা আপোনালোকে দেখিছোঁ মাংস কটা কিবা কিবি কৰি আছোঁ বাকী আপোনালোকে চাই থাকিব আজি সেইখনকে ভিডিঅ'টো ৰাতিপুৱা পৰা একদম মানে কাম কৰিয়ে আছোঁ ইফালে সিফালে ব্ৰইলাৰ চইলাৰ কিবা কিবি সেই কাম কৰি দেখিছোঁ এতিয়া একদম আমি লাষ্ট পৰ্যায়ত আহিছোঁ আৰু মানে আমাৰ ইয়াতে এটা কাম চলি আছে দেখাই দিম আপোনালোকক চাওক চাওক মুখো ফুলি গৈছে লগতে এইফালে আমাৰ কাকতীয়া ফুলাই আছে এনেকৈ আমি এতিয়া ফুলাই আছোঁ এনেকৈ আমি ফুলাই আছোঁ বেলুন মই একদম বেলুন চেলুন ফুলাই আজৰি কৰিলোঁ এইফালে চাওক এইকেইডাল চিনি পাইছে এইকেইডালেই মেইন তাৰপিছত এইফালে আছে কিবা কিবি ডেকৰেশ্যনৰ কাৰণে এইখিনি চাওক ভালকৈ আপোনালোকক দেখাই দিম হেপি বাৰ্থডে এইটো হেপী বাৰ্থডে লিখা আছে ইয়াত দেখিলেই এইটো হ'ল নকলি কেক এইটো পাম দিব লাগিব আৰু এইফালে হ'ল এইখিনি হ'ল হেপী বাৰ্থডে যিখিনি আমাৰ ষ্টিকাৰ আছিলে এইখিনি এইখিনি চাওক পাছত আহি পেলাই আপোনাক বেলুন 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 হৈ গ'ল এতিয়া আমাৰ বেলুন ফুলোৱা হৈ গ'ল এইফালে চাওক এইফালে এইটো লগাই আছে প্ৰায় এইটো চাওক এইটো হ'ল কেকটো হেপী বাৰ্থডে কেক এইটো কেকটো হৈ গ'ল মই কৈ আছিলোঁ যে আজি আমি কি বিশেষ আয়োজন কৰি আছোঁ কি আয়োজন কৰি আছোঁ আমি কৰি আছোঁ আজি বাৰ্থডে আছে বাৰ্থডে আয়োজন কৰি আছোঁ এতিয়া এতিয়া আমাৰ ডেকৰেশ্যন চলি আছে তো কাৰ বাৰ্থডে আছে আপোনালোক দেখাইছোঁ কণ্টেক্ট পাছতে আপোনালোকে চাই থাকিব তেতিয়াহে গম পাব আজি এতিয়া আমাৰ ডেকৰেশ্যন আৰম্ভ কৰি থকা হৈছে এইফালে চবফালে সকলো মানুহ বিজি হৈ আছে আমি আৰু এনেকৈ ইয়াত বেলুন কিয়াখিনি হৈ গ'ল বাকীখিনি হৈ গ'ল দেখিছে নাহিলে হেপী বাৰ্থডেটো গোটাকৈ ওলাইছে ফোন কিনা কৰি দিয়া দেখি তো আমি এতিয়া বেলুনৰ কাম আৰম্ভ কৰি আছে বেলুন বান্ধিম দিয়া
Kenapa lagi sih?
পাছফালে দেখুৱাই নাই কি আয়োজন চলি আছে ইয়াত আগফালে আপোনালোকক বাৰ্থডে দেখাই আহিলো এইফালে আমাৰ মামায়ে লাগি আছে মামা কি কি বনাইছে আজি এইটো হ'ল দালি দালি এইফালে দালি আছে এইটো মাটিমাহ এইখিনি মাটিমাহ ইয়াত মাটিমাহ হৈ গ'ল ন লেবেৰা ভাজি আৰু এইফালে মানে এনেই আইটেমখিনি কি কি আছে আপোনাৰ আজি আইটেম মানে মাংস আছে দালি মাটিদালি আছে দালি আছে মচুৰ দালি আছে আৰু মানে বুট দালি মটৰ ৰঙালাও কল পচলা চয়াবিন অমিতা মানে এইটো লেবেৰা ভাজি অসংখ্য আছে মানে অসংখ্য আছে এইফালে মাংস হৈ গ'ল নেকি মাংস আৰু 10-15 মিনিটৰ পিছত খাব পৰা হ'ব 10-15 মিনিট ইয়াত একদম উতলি আছে ভগভগাই উতলি আছে এইফালে আছে দালি শাক এইফালে দালি শাক আৰু এইখিনি লেবেৰা ভাজি ন এইখিনি হ'ল লেবেৰা ভাজি চব ধুনীয়াকৈ মানে বহুত ধুনীয়াকৈ বনাইছে মানে চব এইখিনি চাওক এইফালে এইফালে এইখিনি এইখিনি আৰু কিবা কিবি আছে এইফালে এইফালে আমাৰ আজি বাৰ্থডে গালৰ বাপেক আহি আছে দেউতাক এইফালে ইয়াত কি বনাব চাউলটো বহোৱা হ'ব আৰু ইয়াত ভাত বনোৱা হ'ব ভাতটো খোৱা নাই এতিয়ালৈকে ভাত বনোৱা হ'ব এইখিনি দেখিলে দালিখিনি কৰি দিলে চব তো এনেকৈ আজি আমি বাৰ্থডে ধামাকা কৰি আছোঁ ইয়াত ধামাকা মানে একদম এনজয় কৰি আছোঁ ৰাতিলৈ হ'লেও আৰু এনজয় হৈ গৈ থাকিব কিন্তু ৰাতিলৈ আপোনালোকক মই নাথাকোঁ ৰাতি দেখাব ন গতিকে লৈ চাই থাকিব আপোনালোকক আৰু দেখাই গৈ আছোঁ পাছলৈ বাৰ্থডে পাৰ্টি দিছ ইজ বাৰ্থডে পাৰ্টি কেনে লাগিছে খাই টেষ্টিটো কেনেকুৱা মজা লাগিছেনে আমি এতিয়া ভাত খাই মেলি ঘৰলৈ যামগৈ আৰু লাষ্ট ভাতকেইটা খাই লওঁ ভাত আহিলে এইফালে এইখিনি কি এইখিনি কি চাটনি গ'ল তিলৰ চাটনি একেবাৰে খাটি লোকেল কোমোৰা মাটি দালি লাগিছে এইফালে তিলৰ চাটনি মাংস এইখিনি হ'ল ঔটেঙা দালি এইখিনি বেলেগ বেলেগ অলৰাউণ্ডাৰ আমি অলৰাউণ্ডাৰ এইফালে ভাত অহা হৈছে খাটি ভোট জলকীয়া গোবৰ সাৰত বনোৱা এটা আমি কমল পকোৱা নাই এই মানে আমাৰ প্ৰথম ৰাতিপুৱা মানে কাপোৰযোৰ সলাই এতিয়া ছেকেণ্ড কাপোৰযোৰ পিন্ধি আহিছে আমাৰ বাৰ্থডে গালে নাপায় মোমায়েকে লৈ আহিছিলে মোমায়েকে আহিছিলে মানে মোমায়েকে যেতিয়া আমি আহিছোঁ মানে তাত মানে ইমান স্পেচিয়েল বস্তু এটা লৈছে স্পেচিয়েল বস্তু মানে কি মই এতিয়া আপোনালোকক দেখাবলৈ গৈ আছোঁ মানে স্পেচিয়েল বস্তুটো তাইলৈ মানে ভাগিনলৈ এবছৰ প্ৰথম জন্মদিন প্ৰথমটো জন্মদিন যিহেতু সেইকাৰণে মোমায়েকে বোলে কিবা এটা থাকি যাওক বুলি স্পেচিয়েল এটা বস্তু লৈছে চাওক লাইক চেম টু চেম আঁকি দিছে আমাৰ ভাগিনক আমাৰ মনোজীৱীকে একদম চেম টু চেম আঁকি দিছে আপোনালোকে ভিডিঅ'টো চাই ক'ব যে কেনেকুৱা লাগিছে এই আৰ্টটো আৰু এইটো একদম মানে ইমানেই চেম আঁকি দিছে চকুৱে চেলাই পেলাই মানে চব এক জেগাকৈ মানে আপোনালোকক কি ক'ম এইটো চাওক কেনেকুৱা লাগিছে জনাব মাত্ৰ স্পেচিয়েল মানে এইফালে এইফালে চাওক এই চেহাৰ লগত এইফালে চাওক চেহাৰ লগত মিলাব চাওক এই আছে হেয়া এইফালে আমাৰ এই বাইদেউজনী আহিছে কৌমা মানে ৰোহিণী বাইদেউ কেনেকুৱা লাগিছে এই আজি মাক মানে মাকক একদম মাকো মানে ইয়াত মানে দেখোন একদম কামত বিজি হৈ আছে মই মানে ভাবিলোঁ ভিডিঅ'টো আপোনালোকৰ মাজলৈ আগবঢ়াই দিবলৈ মানে ভিডিঅ'টো বনাই দিওঁ কালি আপোনালোকে কমেণ্ট কৰি জনাব কেনেকুৱা আছে ভিডিঅ'টো আৰু আমাৰ ভাগিনজনী কেনেকুৱা কমেণ্ট এটা কৰি জনাবলৈ নাপাহৰিব দেই আৰু সেইটো স্পেচিয়েলি আজি স্পেচিয়েলি এইটো এটা স্পেচিয়েলি চোলাটো কেনেকুৱা লাগিছে জনাব চোলাটো চাওক স্পেচিয়েলি চোলাটো চাওক এইটো চাওক কেনেকুৱা লাগিছে চোলাটো জনাব এইটো একদম মানে বাৰ্থডে বুলি চোলাটো আজি আনি দিয়া হ'ব অঁ দুনো এইফালে চাই পেলাই দুনো এইফালে চাই দিয়া দিয়া
Jadi, mau channel itu apa nggak? Subscribe kuri di bawah. Kalau kalian ada video, mau ada apa? Mau Facebook itu jadi mau download lagi. Video itu mau apa? Iman teh hamoni maris itu jadi video saya follow lagi. Like atau nongkrongin. Tapi, mau aja loh. Iman teh hamoni maris apa? Nongkrongin video lagi. Harus di share aja loh. Jadi, mau aja loh. Iman teh hamoni maris apa? Nongkrongin video lagi. Harus di share aja loh. Jadi, mau aja loh. Iman teh hamoni maris apa? Nongkrongin video lagi. Harus di share aja loh. Jadi, mau aja loh. Iman teh hamoni maris apa? Nongkrongin video lagi. Harus di share aja loh. Jadi, mau aja loh. Iman teh hamoni maris apa? Nongkrongin video lagi. Harus di share aja loh. Jadi, mau aja loh. Iman teh hamoni maris apa?